নমস্কাৰ পুনৰবাৰ মই মোৰ চেনেলত এটা নতুন ভিডিঅ' লৈ আহিছোঁ যোৱা ভিডিঅ'টোত আমি মেগি চেলেঞ্জ কৰিছিলোঁ তাত আছিল মা মই আৰু লক্ষ্মী তো এইবাৰ আনিছোঁ পুষ্কা চেলেঞ্জ তো এইবাৰ মোৰ লগত আছে পূজাবা হাই তো পূজাবা গুৱাহাটীৰ পৰা আহিছে তো ভাবিছোঁ এটা আকৌ চেলেঞ্জ এটাকে কৰোঁ তো এতিয়া আমি পুষ্কা চেলেঞ্জ ষ্টাৰ্ট কৰিম পানীবিলাকটো ৰুলছবিলাক পূজাবাই ক'ব কৈ দিয়া ৰুলছ মানে ইয়াতে ২০টা পুষ্কা আছে আৰু যোনে ফাৰ্ষ্টে খাই শেষ কৰে অভিয়াছলি সিয়ে উইনাৰ হ'ব আৰু যোন লুজাৰ হয় তাৰ বাবে এটা পানিছমেণ্টো আছে পানিছমেণ্টটো হৈছে যে তিতা কেৰেলা তাকো গোটাই গোটাই নো টেন টাইমছ বাইট কৰিব লাগিব বাইট কৰি পেলাই চলাব লাগিব খাব লাগিব দিব লাগিব এইখিনি হৈছে আমাৰ গেমটোৰ পুষ্কা এইখিনিয়ে এয়া দুই প্লেট ফুচকা তো খাম এতিয়া তো এতিয়া আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিম থ্ৰী টু ওৱান গ' জিকিলোঁ তাই মাজতে ন শ্বুটিং কৰিছে ডাবল পানিছমেণ্ট হ'ব তাই আপোনালোকে দেখিছে ন তাই তাই থালিৰ পৰা মানে মোৰ তাত পুচকা দি আছিল ষ্টিল মই জিকিলোঁ বাৰু তথাপি তাই পানিছমেণ্ট কিন্তু দুবাৰ পাব ১০ বাৰ কি কম হৈছে লুজাৰ হ'লেতো ১০ টাইম বাইট কৰি পেলাই মানে খাব লাগে এতিয়া অ'কে অ'কে তাই প্লিজ মানে মোক চিকুটি আছে আৰু তলপিনে সেইকাৰণে বাৰু ভাবিছিলোঁ আৰু ১০ টাইমছ কৰি দিওঁ বাইটটো বাৰু ঠিক আছে তাই আছে তলৰ পৰা সেইকাৰণে ২ টাইমছ মানে এড কৰি দিছোঁ ১২ টাইমছ তাই এতিয়া এড কৰি মানে বাইট কৰিব লাগিব আৰু খাম এতিয়া জলদি ১ বাইট প্লিজ জলদি কৰা কুইকলি নহ'ব নহ'ব হ'ব খালো মই মোৰ মুখত এইটো চিটিং হৈছে মই নেখেলিম নেখেলিম আৰু নেক্সট টাইম আপোনালোকে কোনো নাচাব গিলিব লাগিব বন ঔষধ খোৱা নিচিনা তো এয়া খালোঁ পানিছমেণ্ট পালোঁ ডিছকাষ্টিং ফ্লেভাৰ বিয়া কোৱা মোৰ মুখৰ পৰা ঘৰ নোলায় অ'কে মই উইন হ'লোঁ গিফ্ট এটাটো তাই পাব লাগিব তোক গিফ্ট এটা দিছোঁ দুটা পুষ্কা এক্সট্ৰা খাইছোঁ ভাল পায় তেন্তে এটা লাইক দিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দবাইটো দিবই বেল আইকনটো আৰু কিবা যদি মানে কিবা সুধিবলৈ মন থাকে এটা কমেণ্ট কৰিব বাই